হৈছে বহুত সংঘাত হৈছে গুলি বারুদ বম ব্লাস্ট বিভিন্ন ঘটনা হৈছে সময়ত আমি হিজনে হিজনক ক্ষমা প্রদান করেছে ক্ষমা বিচাৰিছে আমিও অসমবাসীৰ ওচৰত এই ঘটনা পৰিঘটনা যোনে নকৰক কিয় যি দল সংগঠনে নকৰক কিয় আমি ক্ষমা মার্জনা বিচাৰিছো বড়ো জাতীয় সংগঠন হিচাপে যদিও এনডিপি কৰিছিল বিএলটিএ কৰিছিল আমি ক্ষমা মার্জনা বিচাৰিছো এতিয়া আমি শান্তি ঘূৰি আহিছো শান্তি স্থাপন হৈছে ইয়াৰ কাৰণে এই শান্তিৰ স্বার্থত চুক্তিৰ স্বার্থত আৰু সাধারণ জীবন যাপনের স্বার্থত তেওঁলোকক মুকলি কৰিব লাগে নাই এই কথাটো মই স্পষ্ট কৰিম যে এনডিপিৰ যিখিনি সমস্যা আছে প্ৰথম সমস্যাটো হ'ল যে তেওঁলোকৰ ৰিহেবিলিটেশ্যনৰ যি পেকেজ আছিল 64203 4203 দিয়া হ'ল 678 এতিয়া আধুৰা হৈ আছিল এইটো অলৰেডি ফাইনেন্সিয়েল চেংচন হৈছে তেওঁলোকে ডিচেম্বৰৰ ভিতৰত সেইখিনি ৰিহেবিলিটেশ্যন পাব দ্বিতীয় কথাটো হ'ল যে মাৰ্টিয়াৰ পৰিয়াল শ্বহীদ পৰিয়ালক আৰ্থিক অনুদান দিব লাগে 592 অলৰেডি দিয়া হ'ল আৰু মানে 700ৰো অধিক অলৰেডি গৃহ বিভাগ আৰু স্পেচিয়েল ব্ৰাঞ্চ মানে মানে অসম আৰক্ষী তেওঁলোকে ৰেডি কৰিছে তেওঁলোকে পাব আৰু যিখিনি বাকী ৰ'ব তাৰ কাৰণে ভেৰিফিকেশ্যন চলিব তিনি নম্বৰ কথাটো হ'ল যে হাইনিয়াছ আৰু নন হাইনিয়াছ যিখিনি কেচেছ আছে 263 উইড্ৰ কৰা হ'ল আৰু এতিয়া কিছুমান পদক্ষেপ লোৱা হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইদিনাখন কঠোৰ কিছু সিদ্ধান্ত লৈছে আমি তেওঁক ধন্যবাদ জনাব লাগিব যে তাত যিখিনি কেচ আছে হাইনিয়াছ নন হাইনিয়াছ উইড্ৰ কৰিবৰ কাৰণে কিছুমান টেকনিকেল এতিয়া পৰ্যায়লৈকে যাই পেলাই কঠোৰ এটা সিদ্ধান্ত লৈছে তাৰ যোগেদি প্ৰায় 600-700 কেচ উইড্ৰ হ'ব আৰু ইয়াৰ কাৰণে কিছুমান লিষ্টিং প্ৰক্ৰিয়া আমি পুনৰ আৰম্ভ কৰিছোঁ এনডিপি হওক আমি এপচুই হওক চুক্তি স্বাক্ষৰকাৰী সংগঠন আৰু জেলত এন আই এ আণ্ডাৰত 60জন আছে জেলত চি বি আই অধীনত মানে ভাৰ্ডিক দিয়া লাইফ ইম্প্ৰেজনমেণ্ট দিয়া প্ৰায় 6জন আছে সন্মানীয় ৰঞ্জন দৈমাৰী ডাঙৰীয়া আৰু জৰ্জ বড়ো অজয় বসুমতাৰী আমাৰ ৰিফিকাং গয়াৰী বা তেনেকুৱা আন আন সদস্যসকল তো তেওঁলোকক জেলৰ পৰা মানে ওলাই আনিব লাগে তাৰ কাৰণে আমি নিবেদন জনাইছোঁ আৰু ইয়াত কোনেও বেয়া পোৱা কথা নাই অসমত বহুতো ঘটনা হৈছে বহুত সংঘাত হৈছে গুলি বাৰুদ বম ব্লাষ্ট বিভিন্ন ঘটনা হৈছে সময়ত আমি সিজনে সিজনক ক্ষমা প্ৰদান কৰিছে ক্ষমা বিচাৰিছে আমিও অসমবাসীৰ ওচৰত এই ঘটনা পৰিঘটনা যোনে নকৰক কিয় যি দল সংগঠনে নকৰক কিয় আমি ক্ষমা মার্জনা বিচাৰিছোঁ বড়ো জাতীয় সংগঠন হিচাপে যদিও এনডিপি কৰিছিল বিএলটিএ কৰিছিল আমি ক্ষমা মার্জনা বিচাৰিছোঁ আৰু তেওঁলোকে আজি চুক্তিত আবদ্ধ হ'ল শান্তি প্ৰক্ৰিয়াত তেওঁলোকে আহিল 5 বছৰ হ'ল চুক্তি এতিয়া শান্তি ইয়াত গুলি বাৰুদৰ কোনো পৰিৱেশ নাই ইয়াত হত্যাহিংসাৰ কোনো পৰিৱেশ নাই তো এই এটা খণ্ডিখনত এটা এটা মানুহে যদি 13 বছৰ জেলত থাকে 15 বছৰ জেলত থাকে 16 বছৰলৈকে জেলত আছে তেওঁলোকে এতিয়া মূল সুঁতিলৈ আহিছে তেওঁলোকৰ যি কণ্ডাক্ট অফ বিহেভিয়াৰ তেওঁলোকৰ যি মানসিক শাৰীৰিক যি চিন্তা চৰ্চা কৰ্মৰাজি সকলো এটা সাধাৰণ মানুহ নিচিনা এতিয়া হৈছে তো তাকে আমি জেলত তেওঁলোকক বুজনি ল'বলৈ গৈছিল আলোচনা কৰিবলৈ গৈছিল তেওঁলোকক শাৰীৰিকৰ মাননীয় মুখ্যমন্ত্ৰীক আমি আহ্বান জনাইছোঁ যে এইটো কোনো ভাল বেয়া পোৱা কথা নাই আমি অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিছোঁ এই ঘটনা পৰিঘটনাক এতিয়া আমি শান্তি ঘূৰি আহিছোঁ শান্তি স্থাপন হৈছে ইয়াৰ কাৰণে এই শান্তিৰ স্বাৰ্থত চুক্তিৰ স্বাৰ্থত আৰু সাধাৰণ জীৱন যাপনৰ স্বাৰ্থত তেওঁলোকক মুকলি কৰিব লাগে সেইটোকে আমি কৈছোঁ আৰু ইয়াত বাধা বা আন আন যিখিনি তাত কেদাৰসকল আছিল তেওঁলোকক লগ ধৰিবৰ কাৰণে আমাৰ মানে সময়ৰ কিছু নাটনি হৈছিল জেল কৰ্তৃপক্ষৰ কিছুমান তেওঁলোকৰ নিয়ম নীতি আছে পুনৰ আমি জেললৈ যাম তেওঁলোকক খা খবৰ লওঁ আমাৰ কাৰো প্ৰতি তেনেকুৱা মানে চিন্তা নাই সকলোৰে প্ৰতি আমাৰ সঁহাৰি সহানুভূতি সকলোৱে আমাৰ জাতিৰ হকে কাম কৰিছিল সেইটো আমি সকলোকে একে সমানে আমি সদায় চাই আহিছোঁ আৰু একেলগে আমি যুঁজ দি যাওঁ ধন্যবাদ খুলুমবাই দাওহাৰু অট' এজেন্সিয়াও নোংথামানখৌ বৰাইবাই বাজাজনি বাইক লানে গোসো গুদুং সুবুংফোরনি থাকাই গোজোনথাও খৌরাং কক্রাঝার সহরাও থাকায় দাওহাৰু অট' এজেন্সিয়া নোংথামানি থাকাই ফৈগৌ অক্টোবরনি 2 খালানিফ্রায় 7 খালাসিম পূজা ধামাখা অফার্স লগেছে মেগালনখাম এক্সেঞ্জ মেলা খুঁফুঙ্গন
बे दावखारु अट' एजेन्सी सरमा बायगिरि बिथांमोननो लयेस्ट डाउन पेमेन्ट होनाय जागोन नोंथांमोना दावखारु अट' एजेन्सी सरमाव होनो गोनां फुजा थामाका अफार आरो लोगोसे मेगालंकाम एक्सचेन्ज मेलायाव फैनानै नोंथांनि लुगैनाय बाजाजनि बाइकखौ लांफैनो हागोन बाजाजनि बाइक सालायनो मोजां मोनग्रा रायजो राजाफोरनो दावखारु अट' एजेन्सी सरमा गोबां मोजां मोजां अफारफोरबो लाबोदों बेफोरनो जाबाय जेरै गंनै हेलमेट फ्रि बालिफार पेट्रल फ्रि फ्रि एसियर गिफ्ट आरो गासैबो मडेलनि बाइकखौ एक्सचेन्जनिबो खाबुआ थागोन बाजौ रां होग्रोनानै गोसोबादि बाइकखौ आवग्रिना दोननो हानायनि खाबु दं गोनांथार मिथिहोबावनाय बायगिरि बिथांमोना स्मार्ट वाच इयारफन बेग आरो ब्लेंकेट बेफोर मोनब्रै प्राइसफोरखौ जायखिजाया मोनसे बासिना लानो हानायनिबो अफार्स थागोन लोगोसे दावहारु अट' एजेन्सि सरमा मोजां खाबुबो होबावदों बाइक बायगिरिफोरनो फ्रि लटारि कुपन हरनाय जागोन आरो लटारि कुपनाव जाखाङोब्ला फार्स्ट प्राइस स्मार्ट टिभि सेकेन्ड प्राइस वाशिं मेसिन आरो थार्ड प्राइस रिफ्रिजारेटर बेफोर मोनथाम प्राइसफोरखौ जोबथा साननि थाखाय लन मेलायाव हरनाय जागोन अब्ला मानोथो गोबाव खालामनो नोंथाङाबो दावहारु अट' एजेन्सि सरुमाव होनो गोनां बैफोर खाबुखौ लादो आबुङै मिथिबावनो थाखाय 8220181936003991879187 जानबुं नम्बरआव खौरां लाहरनो हागोन